দৰ্শকৰ নিচে ভালে চাগে নমস্কাৰ, মই লিজা বৰুৱা। গাইজ, আমি আনন্দ মেলালৈ গৈ আছোঁ এতিয়া। মোৰ অন্য এটি নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। কেইবাবছৰৰ পাছত আনন্দ মেলা পাতিছে, সেইকাৰণে চাবলৈ গৈছোঁ। যিহেতুৱে মই গৈছোঁ সেইকাৰণে আপোনালোককো দেখাম বুলি ভাবিলোঁ, ভিডিঅ' অকণমান কৰি থৈছিলোঁ সেইটোকে চাব। এতিয়া আমি গৈ আছোঁ আনন্দ মেলালৈ, আপোনালোকেও চাই থাকক এণ্ডলৈকে। এতিয়া আমি পাই গ'লোহি এয়া আনন্দ মেলা। আৰু এখন ৰাইডত উঠিলোঁ, কিন্তু ৰাইডখনৰ নাম নাজানো। মই বহুত ভাল লাগিলে উঠি। এতিয়া আমি আনন্দ মেলা চাই মেলি আহিলোঁ আৰু গেটখন এতিয়া ভালকৈ দেখাই দিছোঁ। গাইজ, আমাৰ ভণ্টিয়ে খোজকাঢ়িবলৈ ল'লে, বহুত ধুনীয়াকৈ খোজকাঢ়ে। ইয়াৰে ক্লিপ এটা মই ৰেকৰ্ড কৰি থৈছিলোঁ, ইয়াত লগাই দিলোঁ। আৰু ভণ্টিৰ বাৰ্থডেও আছে, বাৰ্থডে কি কি বজাৰ কৰিলোঁ চাওঁ আহক। গাইজ, আমি ভণ্টিৰ বাৰ্থডে বজাৰ কি কি কৰিলোঁ চাওঁ আহক। সো গাইজ, এইবোৰ উইংছ হোৱাইট কালাৰৰ, আৰু ভণ্টিৰ কাপোৰটো দেখাওঁ। কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব। লেমন কালাৰৰ হয় আৰু এটা পেণ্ট তলত পিন্ধাবলৈ। আৰু
আৰু গাইজ ময়ো ল'লোঁ মোৰ কাৰণে এযোৰ জোতা, জোতা নহয় বাৰু, সেইযোৰ হয় হিলছ। বেছি ডাঙৰ নাই লোৱা, নহ'লে পৰি যাম। আৰু গাইজ অফক'ৰ্চ মোলৈ এটা লৈছোঁ গাউন ভণ্টিৰ বাৰ্থডেত পিন্ধিবলৈ, আৰু গাউনটো সঁচাই বহুত ধুনীয়া লাগিছে, গ্ৰীণ কালাৰৰ গাউন।